ইউটিউবার আসাম জেট ইউটিউবার কুহিক নিলম্বন করা হল বা সাসপেন্ড করা হল ওয়ান এক্স বেট নামৰ বা বেটিং যেটো গেমৰ এপ জুয়ার প্রমোশন করার কারণে তেওঁলোকক সাসপেন্ড করা হল। কিন্তু সঁচা কথাটো জানি আচৰিত হ'ব বা যদি এই সঁচা কথাটো জানে সকলোৰে ভাল হ'ব। অসম চৰকাৰৰ বৰ্তমান এই যিটো কাৰণে সাসপেন্ড কৰা হ'ল এই কথাখিনি বা এই বিষয়টো আজিকালি নহয় এই বিষয়টো বহু পুৰণা বিষয়। 1964 পোনপ্ৰথমতে গুগলত চাৰ্চ কৰিব যে আসাম সার্ভিস ৰুলছ বুলি তেনেকৈ চাৰ্চ কৰিলোঁ এটা PDF পাব, মই দেখুৱাই দিছোঁ। গুগলত চাৰ্চ কৰিলে এনেকৈ পাই যাব আসাম সার্ভিস ৰুলছ বা আসাম সার্ভিস তেনেকৈ মাৰি দিলে আহি যাব। ইয়াত এটা PDF পাব, এইটো চাব, দ্য আসাম সার্ভিস ডিচিপ্লিন এণ্ড APL ৰুলছ 1964, এইটো PDF বুলি যে আছে। আৰু লগালগ এইটো ডাউনলোড অপশ্যনটো দেখুৱাই দিব, দেখিছে ডাউনলোড ফাইল, আৰু ডাউনলোড কৰি ল'ব সেই PDFটো সম্পূৰ্ণ। এইটো চাওক ডাউনলোড হৈ গ'ল আৰু সেই PDFটো সম্পূৰ্ণ লিখা হৈ আছে, টোটেল 59টা পেজ। এইটো চাওক আসাম গভৰ্ণমেণ্ট অফ আসাম দ্য আসাম সার্ভিস ডিচিপ্লিন এণ্ড APL ৰুলছ 1964, এই চাওক 59টা পেজ, 59টা পেজৰ সম্পূৰ্ণ স্পষ্টীকৰণ দাঙি ধৰিছে। এতিয়া গম পালে, যিটো মই PDFৰ কথা ক'লোঁ গুগলত চাৰ্চ কৰিলে গম পাই যাব 59টা পেজৰ এটা PDF আছে আৰু সেই PDFটোত সম্পূৰ্ণ স্পষ্টীকৰণ দাঙি ধৰিছে। মানে যদি অসম চৰকাৰে হওক বা ভাৰত চৰকাৰে হওক কিবা যদি বৰ্তমান চাকৰি কৰি আছা বা চাকৰিৰ লগত যদি ৰিলেটেড অসম চৰকাৰে হওক লাগিলে ভাৰত চৰকাৰে হওক কথাখিনি ভালকৈ মন কৰিব। যদি ৰিলেটেড বা যদি চাকৰি কৰি আছা সেইখিনি সময়ছোৱাত বেলেগ বিজনেছ বা বেলেগ ব্যৱসায় লাইনত জড়িত হ'ব নোৱাৰিব। যদিও কিবা কাৰণে জড়িত হয় তেনেহ'লে চৰকাৰক অৱগত কৰিব লাগিব, চৰকাৰৰ পাৰ্মিশ্যন ল'ব লাগিব, তেতিয়াহে চৰকাৰে একচেপ্ট কৰে নকৰে বা তেওঁ চাকৰি কৰি থকাৰ পিছতো সেই ব্যৱসায়টোৰ লগত জড়িত হয় নহয় তেতিয়া চৰকাৰে যদি ৰিপ্লাই দিয়ে, ভাল ৰিপ্লাই দিয়ে, তেতিয়াহ'লে তেওঁ কৰক, তাক লৈ কোনো ধৰণৰ আপত্তি নাথাকিব চৰকাৰৰ। কিন্তু চৰকাৰৰ আজিকালি নিয়ম নহয়, চৰকাৰৰ বহু পুৰণা নিয়ম সেইটো। আৰু বৰ্তমান সময়ত বহুতে ভাবি আছে আসাম জেট বা কুহিক নিলম্বন কৰা হ'ল বা সাসপেণ্ড কৰা হ'ল ওৱান এক্স বেট নামৰ সেই জুৱাৰ এপটো প্ৰমোশ্যন কৰাৰ কাৰণে। আৰু সঁচা কথা ক'বলৈ যদি যাওঁ বা আমি এই বিষয়টোৰ যদি ভালকৈ চালি জাৰি চাওঁ সেই কথাখিনিও নোহোৱা নহয়, কিন্তু তেওঁলোকে তাৰ আগতে প্ৰথমতে তেওঁলোকৰ নিজৰ দায়িত্বটো ভালকৈ পালন কৰিব নোৱাৰিলে। প্ৰথমতে তেওঁলোক দুয়োগৰাকী চৰকাৰী চাকৰিয়াল, এজন শিক্ষক, শিক্ষকক আমি সন্মান কৰোঁ, সকলোৱে সন্মান কৰে, আৰু লগতে আসাম কামাণ্ডো কুহিক সকলোৱে সন্মান কৰে, অসম আৰক্ষীৰ বিষয়া। গতিকে তেওঁলোকে সেই চাকৰি কৰি থকাৰ সময়ত অন্য ব্যৱসায় কৰিব বিচাৰিছিল, মানে ইউটিউব চেনেল খুলিছিল। আৰু ইউটিউব চেনেল খোলাই নহয়, প্ৰমোশ্যন কৰিছিল ওৱান এক্স বেট, বেটিং এপ, জুৱাৰ এপ, এইবিলাক প্ৰমোশ্যন কৰি তেওঁলোকে উপাৰ্জন কৰিছিল। মানে চাকৰি কৰাই এটাতো দৰমহা থাকে, তাৰপিছত আকৌ অন্য পথ মানে তেওঁলোকে উলিয়াইছিল যাতে আৰু অলপ টকা পাওঁ, যাতে আৰু অলপ আমাৰ পইচা সৰহ হয়। সেইটো কাৰণে ইউটিউব চেনেল খুলি তেওঁলোকে প্ৰমোশ্যনত নামি গ'ল আৰু গম পাইছে গোটেই কথাখিনি। আৰু জিপি সিং ডাঙৰীয়া ছাৰেও ইতিমধ্যে কিছুদিন পূৰ্বে তেওঁলোকে পোষ্ট কৰিলে, ছাৰে যিহেতু পোষ্ট কৰিছে, গতিকে এনেকুৱা ধৰণৰ কাম কাজত তেওঁলোক কাম কাজত জড়িত হোৱাৰ কাৰণে তেওঁলোকক বৰ্তমান নিলম্বন কৰা হ'ল। কিন্তু সেই বেটিং এপটোৰ কথা নহয়, তেওঁলোকে চাকৰি কৰি থকাৰ সময়ত বেলেগ মানে কাম এই পথচোৱা বাছি ল'লে, ইউটিউব চেনেল বাছি ল'লে। ইউটিউব চেনেল বাছি লোৱাৰ কাৰণে তেওঁলোকৰ বৰ্তমান সময়ত ছাসপেণ্ড কৰা হ'ল। আৰু ছাসপেণ্ড বস্তুটো এনে বা নিলম্বন বস্তুটো এনেকুৱা নহয় যে ডাইৰেক্ট চাকৰি পৰা তেওঁলোকক উলিয়াই দিব, সেইটো নহয়। আকৌ তিনিমাহ নিয়ম আছে নেকি, 3 মাহৰ পিছতে তেওঁলোক আকৌ জইন কৰিব পাৰিব। কিন্তু আসাম জেটক চৰকাৰে নটিচ পঠিয়াইছিলে যে কাৰণ দৰ্শাব দিছিল, কিন্তু তেওঁ এটা ফেচবুকত পোষ্ট কৰিছিলে যে মই কাৰণ নেদেখাওঁ, মুঠতে নেদেখাওঁ বা নামানো বা নিয়ম নেমানো, তেনেকৈ বুলি এটা পোষ্ট কৰিছিল। হয়তো পোষ্টটো তেওঁ এতিয়া ডিলিট কৰিছে বা তেখেতে আগৰ ভিডিঅ' কিছুমানতো প্ৰত্যেকটো কমেণ্টতে লিখি দিয়ে যে ওৱান এক্স বেট এই প্ৰম' কোডটো ইউজ কৰক, লগতে 66,000 পইচা পাব, কম খুব কম সময়তে অধিক টকা উপাৰ্জন কৰক, বহু ধৰণৰ কথা লিখি দিয়ে কমেণ্টতে। কিন্তু সেয়া কম সময়তে অধিক টকা উপাৰ্জন এতিয়া কোনে কৰিলে, কম সময়তে কোন কিমান এতিয়া কেনেকুৱা কি পৰিস্থিতি পালেগৈ ভাবি চাওক। গতিকে 1964ৰ যিটো গুগলত চাৰ্চ কৰিলেও যিহেতু এটা PDF পোৱা যায় সেই PDFটো ভালকৈ পঢ়ি চাব, সকলোৱে কথাখিনি জনা উচিত। বিষয়টো এনেকুৱাই যে চাকৰি কৰি থকাৰ সময়ছোৱাত বিশেষকৈ নিজৰ ড্ৰেছযোৰৰ প্ৰতি আমি সন্মান কৰিব লাগিব। ড্ৰেছযোৰত বহুত ৰেচপেক্ট আছে। আজিৰ তাৰিখত তুমি ড্ৰেছযোৰ নিপিন্ধাকৈ ক'ৰবাত গুচি যোৱা তেতিয়া তোমাক কোনেও চিনি নাপায়। যদি তুমি ড্ৰেছযোৰ পিন্ধি যোৱা, বাহ, এজন অসম আৰক্ষী বিষয়া বোলে, এইজন আমুক বোলে, এইজন তামুক, তেনেকুৱা নিচিনা কথা। গতিকে ড্ৰেছযোৰত তেওঁলোকে সন্মান কৰিব জনা নাছিল। ড্ৰেছযোৰ পিন্ধি ৰিলছ বনাব,
ড্ৰেছযোৰ পিন্ধিয়ে তো লাভমণি আমচং বা আসাম যেটা স্কুলৰ ভিতৰতে তেওঁলোকে ল'ৰা ছোৱালী তেওঁ শিক্ষক মানে ল'ৰা ছোৱালীৰ লগত তেওঁ ৰিলছ কিছুমান বনাব প্ৰশ্ন কাকতখন এটা ভিডিঅ' কৰি দিব ৰিলছ আপলোড কৰি দিব সেই স্কুলখনৰ ভিতৰতে ইভিনে তেওঁ পঢ়াইও থাকে গতিকে ভাবি চাওক আৰু স্কুলৰ ভিতৰত আকৌ বাৰ্থডে চেলিব্ৰেট কৰিব এইটো কেনেকুৱা ধৰণৰ কথা শিক্ষকে জানো সেই ল'ৰা ছোৱালীখিনিৰ লগত বা তেওঁ সেই ছাৰ্ভিচ কৰি থকা সময়ত যেন বাৰ্থডে চেলিব্ৰেট কৰে বা কেক কাটে ভিডিঅ' কিছুমান তেওঁ প্ৰস্তুত কৰি নিজে আপলোড কৰিছিল হয়তো এতিয়া আজিৰ তাৰিখত যদি ডিলিট কৰিছে তেনেহ'লে মই নাজানো কিন্তু সেই ভিডিঅ'খনো বহুতে চাইছে পঢ়াই থাকিব বা তেওঁ সেই কাম কাজখিনিৰ লগত জড়িত হৈ থাকিব বিভিন্ন ধৰণৰ ৰিলছ বনাব ল'ৰা ছোৱালীৰ লগত কিবা কৰিব আৰু উহি কথা জানা সকলোৱে চিনিবা ড্ৰেছযোৰ খতি ভিডিঅ' প্ৰস্তুত কৰি তেওঁ আপলোড কৰিব গতিকে সেই নিয়মবোৰ নমনাৰ কাৰণে বৰ্তমান নিলম্বন কৰা হ'ল আৰু ওৱান এক্স বেট এই কথাখিনি গম পাইছে আৰু বহুতে সুধি থাকে বা বহুতে এই বিষয়টোৰ পৰা জানিব বিচাৰে আৰু হয়তো এই বিষয়টোৰ পৰা সকলো অলৰেডি অৱগত হ'লেই মই ভিডিঅ'টো পলমকৈ বনাইছোঁ যদিনো কাৰণ সকলোৱে এই কথাখিনি এইটো বিষয়তে মই ক'ব বিচাৰিছোঁ যে বৰ্তমান সময়ত যদি কিবা অসম চৰকাৰে হওক লাগিলে ভাৰত চৰকাৰে হওক কিবা যদি জব কৰি আছে তেনেহ'লে অন্য বিজনেছ বা ব্যৱসায় বা ইনকম হোৱাৰ খাতিৰত যাতে পথ বাছি নলয় যদিও বাছি লয় তেনেহ'লে চৰকাৰক অৱগত কৰক বা চৰকাৰৰ পৰা পাৰ্মিশ্যন লওক চৰকাৰে কি কয় নকয় সেই চৰকাৰৰ পৰা পাৰ্মিশ্যন লৈহে বেলেগ পথ হয়তো বাছি ল'ব বুলি মই ভাবোঁ মানে কথাখিনি জনাই দিছোঁ 1964 মই পুনৰবাৰ কৈছোঁ গুগলত চাৰ্চ কৰিলোঁ সেই PDFটো পাব PDFটো লিখা হৈ আছে বা আজিকালি নেটত বহুখিনি কথা পোৱা যায় স্পষ্টীকৰণ ডাইৰেক্ট কিবা এটা চাৰ্চ কৰিলে ওলাই যাব ডিটেইলছো চব ওলাই যায় গতিকে বহুখিনি জনা শুনা ব্যক্তি আছে আৰু আমাৰ অসম আৰক্ষীৰ যিমানখিনি বিষয়ববীয়া বৰ্তমান পুলিচে চাকৰি কৰি আছে প্ৰায়খিনি ইউটিউব চেনেল খোলে ভিডিঅ' প্ৰস্তুত কৰি আছে হয়তো তেওঁলোকে এই কথাখিনিৰ ওপৰত হয়তো অৱগত নহয় কিন্তু মই জনাব বিচাৰিছোঁ যে ড্ৰেছযোৰ পিন্ধি যাতে ভিডিঅ' প্ৰস্তুত নকৰে ড্ৰেছযোৰ পিন্ধি লৈ যাতে ভিডিঅ' প্ৰস্তুত নকৰে অঁ কোনোবা এটা সময়ত কিবা এটা ফটো এখন আপলোড কৰিছে কিবা এটা কৰিছে সেইটো পিছৰ কথা কিন্তু ড্ৰেছযোৰ পিন্ধি ৰিলছ ইউটিউব চেনেল খুব চেলিব্ৰেটি হৈ যায় যে আৰু চেলিব্ৰেটি হৈ যোৱাৰ ফল আজি সেই দুগৰাকী অসমৰ গণ্য মান্য ব্যক্তিয়ে বৰ্তমান লাভ কৰিছে যেনে লাভমণি আংচম আসাম জেঠ আৰু কুঁহি গম পায় আৰু ভিডিঅ'টো এইখিনিয়ে আছিলে এনেকুৱা কথাখিনি মানে জনাব বিচাৰিছোঁ নিয়ম থাকিলে নিয়ম পালন কৰিবই লাগিব যদি ছাৰ্ভিচ কৰিছে তেনেহ'লে নিয়ম পালন কৰিবই লাগিব যদি নকৰা গম পাইছে কেনেকুৱা হৈছে পিছৰ পৰ্যায়ে আৰু এনেকুৱা ধৰণে যিকোনো ইনফৰ্মেটিভ নিউজসমূহ লৈ মই সদায় আহিবলৈ চেষ্টা কৰিম আৰু এইখিনিতে ভিডিঅ'টোৰ পৰা সামৰণি মাৰিছোঁ ধন্যবাদ জয় আহোম গুগলত চাৰ্চ কৰিলে এনেকৈ পাই যাব আসাম ছাৰ্ভিচ ৰুলছ বা আসাম ছাৰ্ভিচ তেনেকৈ মাৰি দিলে আহি যাব ইয়াত এটা PDF পাব এইটো চাব দ্য আসাম ছাৰ্ভিচ ডিচিপ্লিন এণ্ড APL ৰুলছ 1964 এইটো PDF বুলি যে আছে আৰু লগালগ এইটো ডাউনলোড অপশ্যনটো দেখুৱাই দিব দেখিছে ডাউনলোড ফাইল আৰু ডাউনলোড কৰি ল'ব সেই PDFটোতো সম্পূৰ্ণ এইটো চাওক ডাউনলোড হৈ গ'ল আৰু সেই PDFটোতো সম্পূৰ্ণ লিখা হৈ আছে টোটেল 59 পেজ এইটো চাওক আসাম গভৰ্ণমেণ্ট অফ আসাম দ্য আসাম ছাৰ্ভিচ ডিচিপ্লিন এণ্ড APL ৰুলছ 1964 এই চাওক 59 পেজ 59 পেজৰ সম্পূৰ্ণ স্পষ্টীকৰণ দাঙি